হ্যালো গাইজ, স্বাগতম জানাইছো আপোনালোক সকলোকে। মোৰ আজি নতুন এটা ভিডিঅ'লৈ মই আছো হাবুঙত। চ' আপোনালোকক মই ভিডিঅ'টো অলপ ভালদৰে দেখাব চেষ্টা কৰিছোঁ, আপোনালোকে ভিডিঅ'টো একেলগে চাই থাকক। এফালে মোৰ লগৰ এজন লগত আহিছোঁ, এফালে এখন ফুল দেখোন বেক চাইডে লগটো। একচুৱেলি লগৰ এটা হাবুঙত কুকুৰা এটা দিছে, চ' হা উঠক এই ৰাস্তা অলপ অকমান আগত মোনাটো নিলো নীলা পিন্ধো নিলো গোটেইখিনি। চ' গাইজ, মোৰ লগৰজন অচিদা, একচুৱেলি থানা অচিদা নহয়, আমাৰ ঘৰ ওচৰৰে, আমাৰ একচুৱেলি মোৰ ভকত হয়। তেখেতে কুকুৰা এটা দিছে, তেখেতে ফোন কৰিছিল, ত' আহিলোঁ হাবুঙলৈ, ভাবিলোঁ কি লগতে ভিডিঅ' এটা বনাওঁ। চ' আপোনালোকে ভিডিঅ'টো চাই থাকক। চ' বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে আপোনালোকে দেখা পাইছে এইবিলাক হোটেল, বহুত হোটেল আছে ইয়াত, আৰু এফালে গাড়ীবোৰ পাৰ্কিং কৰাৰ ব্যৱস্থাও আছে ইয়াত। এখন মেইন এণ্ট্ৰি গেটখন হয়, মেইন এণ্ট্ৰি গেটৰ পৰা আগত গৈ এখন ডাঙৰ ছেকেণ্ড গেট পাব। এইবিলাক গাড়ী পাৰ্কিং কৰিব দিছে, আগতে বাহিৰত পাৰ্কিং কৰিব দিছিলে, বৰ্তমান এতিয়া ভিতৰত এলাউ কৰিছে। এইখন হৈছে ছেকেণ্ড গেটখন হাবুঙৰ, বেছ সুন্দৰ বনাইছে গেটখন, ছেকেণ্ড আৰু মেইন গেট এখন। এইটোৱে হৈছে হাবুঙৰ মেইন টেম্পলটো, ইয়াৰ ছাইডত যোনখন ডাঙৰ ফিল্ড দেখিছে, বৃহৎ এলেকা হয়, বহুত হাজাৰ হাজাৰ লোকে ইয়াত একেলগে খানা খাব পাৰে। হাঁহ কুকুৰা গাহৰি আপোনালোকে লৈ আহিলে ইয়াত খানা খাব পাৰে, আৰু সকলো ধৰ্মীয় লোক আহিব পাৰে আপোনালোকে ইয়াত। আৰু আহিলে আপোনালোকে এইফালে ধূপ চাকি জ্বলাব পৰা এইফালে মন্দিৰ এটা আছে সৰুকৈ, তাৰপৰা এইটো হাবুঙৰ মেইন মন্দিৰটো, তাৰপৰা ইয়াৰ বেক ছাইডে আপোনালোকে আৰু এটা মন্দিৰ আছে, তাত সেৱা ল'ব পাৰিব আপোনালোকে। দেখাই আছোঁ মই আপোনালোকক সমগ্ৰ পৰিৱেশটো, চাওক কি এটা সুন্দৰ পৰিৱেশ, সুন্দৰ লাগিছে। এইয়া দেখা পাইছে আপোনালোকে এইটো মন্দিৰ, ইয়াত আপোনালোকে হাঁহ কুকুৰা আনিলে ইয়াতে দান দিব পাৰিব, পূজা অৰ্চনা জেগা হয়, খানা খাবলৈ ইয়াতে মাৰি মেলি ইয়াৰ পৰা লৈ যাব লাগিব, ধূপ চাকি ইফালে আগত দিবলৈ ইয়াত সেৱা ল'ব আপোনালোকে। হাবুং হৈছে আহোমসকলৰ দ্বিতীয় ৰাজধানী, চাউলুং চুকাফাই দ্বিতীয় ৰাজধানী পাতিছিলে হাবুঙত। সৰ্বমুঠ 285 বিঘা মাটিৰে আৱৰি আছে হাবুংখন। হাবুঙৰ পূবত আছে মালাগাঁও, পশ্চিমে আছে 2 নং বুঢ়াবকত, আৰু উত্তৰে আছে বৰ ৰাজহুৱা গাঁও, আৰু দক্ষিণে আছে আদিবাসী গাঁও। যিখন হাবুং চাউলুং চুকাফাই 1839 খ্ৰীষ্টাব্দত আহি ইয়াতে পদাৰ্পণ কৰিছিলে, কিন্তু চাউলুং চুকাফাই ইয়াতে বাহিৰগড় ভিতৰগড় দুটা মাৰিছিলে, আৰু তেওঁৰ লগত যি 9000 সৈন্য সামন্ত আহিছিলে, সেই 9000 সৈন্য সামন্তৰ কাৰণে সেইফালে দক্ষিণ ছাইডত এটা গাঁত বোৱা পুখুৰী খান্দিছিলে, আৰু লগত 3জন মছাম মছাই মপলং পুৰোহিত আহিছিলে, সেই 3 পুৰোহিত এজনৰ ইয়াতে মৃত্যু হৈছিলে, তাৰ কাৰণে সেই পুৰোহিতৰ মৈদামটো দিবৰ কাৰণে সেইফালে এটা হৰদোৱা পুখুৰী পাৰতে মৈদামটো আছে, আৰু চুকাফাই এটা চুমদুৰ্ভিজ্ঞ আনিছিলে, সেই চুমদুৰ্ভিজ্ঞ পূজা কৰিবৰ কাৰণে এই ভেটিটো চুকাফাই তোলা, ইয়াতে তেওঁ চুমদুৰ্ভিজ্ঞ পুখুৰীত পূজা কৰিছিলে। এনেকৈ পূজা কৰি থাকোঁতে তেওঁ 3 বছৰ কাল সেই ইয়াতে পূজা কৰি আছিলে, তেনেকুৱাতে ব্ৰহ্মপুত্ৰ বানপানী আহিলে আৰু চুকাফাই ইয়াৰ পৰা গুচি গ'ল, গৈ শিৱসাগৰত ৰাজধানী পাতিলে, কিন্তু ইয়াৰ জেগাডোখৰ অটব্য অৰণ্য হৈ থাকিলে। সেই অটব্য অৰণ্য জেগাডোখৰ 1990 চনত এজন মানুহে উদ্ধাৰ কৰিলে, সেই মানুহজনে হৈছে
মানসাও নগেন হাজরিকা তেওঁ ঘর গুয়াহাটি মোলাগাঁও পথ আর ধেমাজিলে আইসলে অতিরিক্ত উপায়ুক্ত হিসাবে আর এইখান যে চাউল চুকাফার দ্বিতীয় রাজধানী হাবুং উদ্ভাবন করলে প্রতিপন্ন করলে আর তৃতীয়পা ইয়াতে শাসন অর্থাৎ মন্দির ভাগ বনায় ইয়াতে মাঙ্গলিক কর্ম আরম্ভ হল এই মাঙ্গলিক কর্ম আজি পর্যন্ত চলি আছে এই হল মহিমা মহা হাবুং। আমি প্রশান্ত ফুকন ডাঙরিয়ার পর দুখান জানিব চেষ্টা করল আমি বহুত বহুত ধন্যবাদ জানাইছো বর্তমান মলুম পূজারী হয়ে আছে বহুত বহুত ধন্যবাদ জানাইছো তখন আমার ইমানখিনি এখন সময় দিয়ার বাবে আপনি ইয়ার কি হয় মই ইয়ার মই একো নহয় মই এনে মই কলম সংঘৰ মানুহ হয় মই মানে আহোম ধর্মত মই থাকো হয় মানে আহোম ধর্মৰ আমাৰ অতীজ আমি আমাৰ নিজৰ ধর্মৰ স্বাস্থ্য ধর্মত আমি আছো হয় সেইকাৰণে এইবিলাক আমি আমাৰে অনুষ্ঠান আৰু হয় সেইবুলিয়ে ভাবোঁ হয় আজি একচুৱেলি আপোনাৰ এই আজি যোনটো ৰবিবাৰ হয় ৰবিবাৰ দিনা ইয়াত আজি ভক্তৰ বেছি ভিৰ হয় অলপ ভিৰ হয় মানে এনে বন্ধ কৰা বাকীকেইটা বাৰতকৈ ৰবিবাৰতকৈ অলপ কম হয় বাকীকেইটা বাৰতকৈ আজি ৰবিবাৰটো বেছি দেখিছোঁ ৰবিবাৰ বেছি হয় মানে সকলোৱে মানে এটা বন্ধ বাৰলৈ অপেক্ষা কৰি থাকে হয় গোটেইবিলাক মানে কৰ্মব্যস্ত মানুহ চাকৰি বাকৰি কৰা মানুহ হয় তেওঁলোকে এটা বন্ধ বাৰলৈ অপেক্ষা কৰে হয় আৰু আমাৰ ধেমাজি আৰু লখিমপুৰ ডিষ্ট্ৰিক্টৰ বাহিৰত কিমান দূৰৰ পৰা মানুহ আহে ইয়ালৈ অসমৰ মানে বাহিৰৰ পৰাও আহে আমাৰ বাহিৰৰ পৰা ভাৰতৰ মানুহ আহে গোটেই ভাৰতৰ মানুহ ভাৰতবৰ্ষৰ মানুহ আহে বুলি বিদেশৰ মানুহ আহে বিদেশৰ মানুহ আহে নেকি হয় বাৰু আপোনাক বহুত ধন্যবাদ মোৰ লগত আছে এফালে এপাদ তেওঁ আবুঙৰ আইচিং লাও এফাকি গাই দিম বুলি কৈছে চ' গাই দিয়ক এপাদ চাও নৰু চাও কাও কাটো সিংহং উমিঙ্গই ফালাই বেন ফাপিন বেন ফাপুরা তারাই আলম চিকিয়ার পান বই মাও খুব তাক সেয়া আহোমৰ শ্লোক বুলি কয় হয় ন আহোমৰ আইচিং লাও আইচিং লাও আইচিং লাও প্ৰথম ফাকি বহুত ধুনীয়া শ্লোক জানে দেই আপুনি বঢ়িয়া লাগিলে আহিছে বৰষুণ লাহে লাহে বহুত ডাঙৰকৈ আমি আছোঁ আৰু ইয়াত এনেকৈ এতিয়া এফালে জুই ধৰি আছে জুই জ্বলাব পৰা নাই জুই নুমাই গৈছে তাৰপৰা এফালে মোৰ ছাইডত আছে অচিদা আৰু এফালে নিচাদৰ তেওঁলোক কুকুৰা চাফা কৰি আছে ডেৰ কেজিমান হ'ব মাংস পাঁচটামানো ছটামানো হ'ব আৰু এফালে হাবুঙত সাঁজ বুলি ক'লেতো আৰু নক'বই আৰু সাঁজটো লাগিবই হাবুঙত আহোমৰ গোটেইখন হয় আহোমৰ দ্বিতীয় ৰাজধানী হাবুং চাউলুং চুকাফা আহিছিলে ইয়াত 600 বছৰ আগতে তেতিয়া এই হাবুঙৰ ৰাজধানী পাতিছিলে এতিয়া আমি হাবুঙত লোক লাও আৰম্ভ কৰিব লৈছোঁ এইফালে মাংস আছে এইটো লোক লাও তাৰপৰা এইটো টিফিনত লৈ অহা হৈছে লোক লাও এয়া হৈছে আমাৰ পাৰ্টি এটা ধুনীয়া পৰিৱেশ আৰু গছৰ তলত উপায়
ধুনিয়া এটা সুন্দর পরিবেশ দেখাব চেষ্টা করছো আপনার এফালে চাও এটা ধুনিয়া সুন্দর পরিবেশ হাবুঙর তামলাই খুব টান বক্সি হলো ওই মন্ডলাতি নমায়ন্ত শ্রীমন্ত শঙ্কর হে হরি নারায়ণ বৈকুণ্ঠতে কানাই হরি নারায়ণ হাবুঙৰ এটা ধুনীয়া সুন্দৰ পৰিবেশ আপোনালোকে উপভোগ কৰক মই আপোনালোকক পৰিৱেশটো দেখাব ভালদৰে চেষ্টা কৰিছোঁ ধুনীয়া এটা হাবুঙৰ শ্লোক তেওঁ পৰিৱেশন কৰিছে চাই থাকক আপোনালোকে ধুনীয়া এটা হাবুঙৰ শ্লোক তেখেতলোকে পৰিৱেশন কৰিছে চাই থাকক আপোনালোকে হাবুঙৰ শ্লোক বৰ্তমান এতিয়া বিদায় পৰ্ব বিদায়টো অন্তিম টাইমত অন্তিম ক্ষেত্ৰত এই হাবুঙৰ শ্লোকটো আপোনালোকক দেখাব চেষ্টা কৰিম বিদায়
বাৰু ধন্যবাদ সকলোকে ধন্যবাদ জনালো দেই বিদায় পৰ্বত এই অন্তিম ক্ষেত্ৰত ধুনীয়া এটা শ্লোক তেওঁলোকে পৰিৱেশন কৰিলে মই এতিয়া অন্তিম পৰ্যায়ত আহি পালোঁ আমাৰ গাঁৱৰ এইফালে আমাৰ যুৱককেইজন আছে এফালে ৰাহুল দা তেখেতক লগ পালোঁ লগ পাই ভাল লাগিলে এফালে মোৰ ঘৰ এই আমাৰ কল্পনা হয় দাদা কল্পনা লগ পালোঁ মোৰ ভাইটো দেই চাবস্ক্রাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব বহুত মৰমৰ ভাইটি মোৰ বাৰু সকলোৱে কমেণ্ট কৰিব লাইক কৰিব লগতে ছাবস্ক্রাইব কৰিব আৰু এফালে আছে আমাৰ ভিতৰত এই গাইৰ ভিতৰত এই ৰাহুল বিক্ৰম দা বিক্ৰম দা এবাৰ হাই কৰি দিয়ক এফালে ভাইটি আছে আমাৰ গাঁৱৰ হাই কৰি দিয়া ভাইটি সকলোবোৰ থেংক ইউ আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছো।